আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে আৰু আমিও সীমিত ধন টকা পইচাৰে বিন্দাছ জী আছোঁ। এতিয়া ৰাতিপুৱাৰ 4:30 বাজিছে, চাওক কোনো মানুহ এটা উঠা নাই, দেখিছেনে, কোনো মানুহে উঠা নাই। এতিয়া আমি এওঁ আৰু মই এওঁক উঠি পেলাই গোহালি চাফা কৰি আছে আৰু মই আহিছোঁ চোতাল সাৰিবলৈ। ভাবিছোঁ এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ নেপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল। কিয়নো আজি আমি আমাৰ গাঁৱলীয়া প্ৰত্যেকজনী বোৱাৰীৰে ৰাতিপুৱা শুই উঠি প্ৰথম কামটো হৈছে বাঁহী চোতালখন সৰা। আৰু ময়ো ফটাফট চোতালখন সাৰি পেলাই একেবাৰে গা পা ধুই পাকঘৰলৈ আহিলোঁ আৰু এইফালে ডাইনিঙত ৰেডি কৰিলোঁ মিঠাই, অলপমান মিঠৈ, এফালে দৈ গাখীৰ আৰু ডাঙৰ এই টিফিনটোত আছে কেইটামান ভজা চাউলৰ জলপান। মই সৰহকৈ সিজাইছোঁ কিন্তু এইকেইটা এক্সট্ৰাকৈ ৰাখি থৈ দিছোঁ আৰু ল'ৰাই এফালে মোবাইল চাই আছে শুই উঠি মুখ হাত ধুই। আৰু তাক মই খাবলৈ দিছোঁ কল আৰু আনফালে মই বনাই আছোঁ ৰুটি। আৰু ৰাতিপুৱাৰে পৰা আমি যিহেতু চাহ খোৱা নাই সেয়ে আমাৰলৈকে একাপ একাপ চাহ বনালোঁ তিনিওৰে বাবে। আৰু আনফালে মই বনালোঁ এয়া পনীৰ, অলপমান পনীৰ নিৰামিষকৈ বনাইছোঁ, মানে ইয়াত কোনো ধৰণৰ মই আদা নহৰু আদা দিছোঁ অলপমান কিন্তু পিঁয়াজ নহৰু দিয়া নাই। আৰু এইফালে মই অলপমান কমকৈ ঘিউ দি পেলাই কেইখনমান ৰুটি বনাইছোঁ। আমি সৰুৰে পৰাই শুনি আহিছোঁ গুৰুজনক শুশ্ৰূষা কৰিব পৰাটো বহুত সৌভাগ্যৰ কথা। মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক নিশ্চয় কৈছিলোঁ যে আমাৰ গুৰুদেৱ আহিছে, তেওঁ থাকে বঙাইগাঁৱত। তেওঁ যোৱা বৃহস্পতিবাৰে আহিছিলে আমাৰ খুৰাহঁতৰ ঘৰলৈ, এতিয়া বৰ্তমান তেওঁ খুৰাহঁতৰ ঘৰতে আছে আৰু আমাৰ ঘৰলৈ তেওঁক নিমন্ত্ৰণ জনোৱাত তেওঁ ক'লে আজি ৰাতিপুৱা আহিম, সেয়ে আজি 8 বজাতে এইবোৰ যোগাৰ কৰিছোঁ, ৰুটি, পনীৰ, জলপান। যদিও তেওঁ ৰুটি বা পনীৰ নেখালে কাৰণ তেওঁৰ এভাগ যজ্ঞ আছিলে চৰাই বাহিত, সেয়েহে তেওঁ নেখালে, যদিও আমি যোগাৰ কৰিছিলোঁ আৰু আনফালে এইখিনি ফলো যোগাৰ কৰি ৰাখিছোঁ আৰু আনফালে এইখিনি চাহৰ লগত দিবলৈ মই বিস্কুট আৰু ভুজিয়া যোগাৰ কৰি থৈ দিছোঁ। আৰু সাধ্য অনুসৰি যিমান পাৰোঁ সিমান ঘৰখন পৰিপাটি কৰি থ'বলৈ চেষ্টা কৰিছোঁ। আনফালে মায়ে বাহিৰত অলপমান পানী থৈ দিছে চোতালত তেওঁ ভৰি ধুৱাবলৈ। এওঁৱে হৈছে আমাৰ গুৰুদেৱ, যদিও মই সন্মুখৰ পৰা ভিডিঅ' কৰিব পৰা নাই তথাপিতো অলপ আলেঙে আলেঙে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। খোৱা বোৱাখিনি মই ভিডিঅ' নকৰিলোঁ। আৰু এফালে আমাৰ ডাঙৰ খুৰা, মানে এখেতৰ খুৰা, আৰু এওঁ হৈছে আমাৰ সৰু খুৰা। যদিও তেওঁলোকৰ সন্মুখত মই ভিডিঅ' কৰিব বৰ এটা সাহস নাই তথাপিতো আলেঙে আলেঙে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। এজনী হৈছে আমাৰ সৰু খুৰাহঁতৰ ডাঙৰ ছোৱালীজনী, এইটোৱে হৈছে আমাৰ সৰু আৰু সুখী পৰিয়ালটো। মই বিয়া হোৱাৰে পৰা অন্য কিবা পাইছোঁনে নাই নাজানো কিন্তু এওঁলোকৰ পৰা বহুত বেছি মৰম পাইছোঁ। আৰু এওঁৱে হৈছে আমাৰ গুৰুদেৱ, আৰু এইটোৱে হৈছে আমাৰ সৰু আৰু সুখী পৰিয়ালটো। আৰু বহুত সদস্য আছে আমাৰ পৰিয়ালটোত, মই লাহে ধীৰে আনিবলৈ চেষ্টা কৰিম। আৰু এই সৰু খুৰীয়ে যে আমাক বহুত মৰম কৰে। তুমি কি কালাৰ কৰি আছা? আৰু আনফালে এইজনী স্কুল যাব লাগিব নহয় এতিয়া, মানে জেঠাই। আৰু ইজনী হৈছে মাহী, আৰু খুৰাক মই ভাত কেইটামান খাব দিছোঁ যিহেতু খুৰাই চৰকাৰী চাকৰি কৰে স্কুলত, তেওঁ স্কুললৈ যাব আৰু তেওঁ ঘৰত ভাত কালাৰ কৰি আছে। আৰু মই আৰু খুৰীয়েও জলপান কেইটামান খাই লওঁ। আৰু এইজনী হৈছে আমাৰ সৰু খুৰাৰ সৰু ছোৱালীজনী, মা যাব ওলাইছে স্কুলত। কি কৈছা, কেনেকুৱা লাগিছে খাই পনীৰ? মজা লাগিছে, মই ঘৰৰ ভাত খাই। ৰাতিপুৱা আৰম্ভ কৰা ভিডিঅ'টো মই কণ্টিনিউ কৰিব নোৱাৰিলোঁ কাৰণ যথেষ্ট গাটো বেয়া লাগিলে। তেওঁলোক যোৱাৰ পাছতে বহুতখিনি বাচন ওলালে, বাচনবোৰ ধুই পখালি ঘৰবোৰ চিজিল কৰি পেলাই গাটো বিৰাটেই বেয়া লাগিলে যিহেতু টোপনি খতি ৰাতিপুৱা সোনকালে উঠা হৈছিলে। তাৰপাছতে মই টোপনি খতি সহ্য কৰিব নোৱাৰোঁ সেইটো কাৰণে গাটো বেয়া লাগিলে। আৰু ঘৰবোৰ চিজিল কৰি পেলাই মই অলপমান 12 বজাত শুই দিলোঁ আৰু 2 বজাত উঠি পেলাই ঘৰবোৰ ভাত পানী খোৱা বোৱা কৰিলোঁ আৰু বাচন বৰ্তন ধুই পেলাই ঘৰ চোতাল সাৰি পেলাই এতিয়া যাওঁ অলপমান পথাৰৰ ফালে। ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ বুলি। এফালে ল'ৰাটো আকৌ বোকা লাগিব লৈছে, আহা আহা যাওঁ, আহা আহা যাওঁ আহা। আৰু ওলাই অহা কাৰণটো আছিলে তাক অলপমান খোজ কঢ়োৱা আৰু সি খোজ নেকাঢ়ি পেলাই আহ চাওক দৌৰিব পাৰিব। এতিয়া কোনে দৌৰিব, দৌৰিলেহে ডাঙৰ হৈ যাব ল'ৰাটো। বোলা বোলা দৌৰা বোলা, কোনে দৌৰিব? Thank you.
হাজবেণ্ড আছিলে পথাৰত আৰু তেওঁ ঘৰলৈ গৈছিলে কিনকিনিয়া বৰষুণ দিয়া দেখি আমাক লৈ যাব আহিলে এতিয়া অলপ খোজকাঢ়ি আহিছে নহয় সোনকালে আজি শুব সোনকালে ভাতকেইটা বহাই দিওঁ দি পেলাই পনীৰ দুপিচমান ফ্ৰাই কৰি থোৱা হৈ আছে তাকে আলু অলপমান দি পেলাই তাক তৰকাৰী বনাই দিম সি সেয়া খাই ভাল পায় আৰু যাওঁ পুতুককৈ মই আজৰি হৈ ধুপেতাল দি পেলাই ভাতকেইটা বনাই লওঁ ল'ৰাটো এফালে কালাৰ কৰি আছে মই যাওঁ পাকঘৰলৈ তাক কালি এইটো ৰঙৰ পেকেট কালি আনি দিয়া গৈছিলে আজি ভাঙি ছিঙি ইয়াৰ কাগজবিলাক গুচাই পেলাই শেষ কৰিলে যি কি নহওক সি কালাৰ কৰি থাকে মানে মই যাওঁ পুতুককৈ হেৰি কৰোঁগৈ ইয়াৰ হাতত লাগোগৈ সি নিজে কিবা আঁকিলে পেলাই কালাৰ কৰি আছে থাকক বাৰু সি তুমি কালাৰ কৰি থাকা হা ভাততে দিয়া আছিলে এতিয়া সৰু সৰুকৈ কাটি লৈছোঁ বইল আলু এইখিনি পিঁয়াজ আৰু এইকণ বিলাহী মিক্সিত পেষ্ট কৰি ল'ব পাৰিলে ভাল কিন্তু যিহেতু আমাৰ ঘৰত মিক্সি নাই সেইটো কাৰণে এনেকৈ বহাই দিম দিনত আলুকণী বইল কৰিছিলোঁ তাৰ কেৰাহীখন গৰম অলপ মানে মিঠাতেল দিছোঁ বেছিকৈ দিয়া নাই ভোক লাগিছে কল এটাকে খাই তেলতে মই নিমখ হালধি দিছোঁ মই আগতেও আপোনালোকক কৈছোঁ আমাৰ ল'ৰাটোৱে নহৰু আদা বা বেলেগ কিবা পাঁচফোৰণ দিলে বেয়া পায় সেইটো কাৰণে চিম্পলকৈ তাক মই বনাই দিওঁ এফালে মোৰ তৰকাৰী হৈ গ'ল একেবাৰে চিম্পুলকৈ বনাইছোঁ প্ৰথমে মই তেলতে পিঁয়াজখিনি দি নিমখ হালধি দিলোঁ আৰু তাৰ পাছতে বিলাহীখিনি দি তাত বিলাহীখিনি গলাৰ পাছত মই আলুখিনি সিজাই লৈছোঁ আৰু ভালদৰে গোটেইখিনি সিজাৰ পাছত গেছটো বহাই পেলাই তাত উতলা পানী ঢালি দিলোঁ হৈ গ'ল তৰকাৰী মোৰ আৰু এওঁ ভাত বাঢ়োঁ আৰু আনফালে অলপমান তেওঁ আহোঁতে মাংস লৈ আহিলে ইয়াত মায়ে বহাই দিছে মাংস এতিয়া ৰাতি 9 বাজিলে এইফালে ল'ৰাটোক মই ভাত পানী খুৱাই পেলাই টোপনি মাৰিলোঁ আৰু ময়ো যাওঁ ইয়াতে খোৱাৰ ব্যৱস্থা কৰোঁগৈ আপোনালোকে আমাৰ এই চিম্পল লাইফষ্টাইলৰ চিম্পল ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে প্লিজ কমেণ্ট এটা কৰি পেলাই জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে আৰু কাইলৈ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ বাই বাই।